নিশ্চয়কৈ আজি পুৱাৰে পৰা যিহেতু গুৰুজনাৰ আবিৰ্ভাৱ তিথি উপলক্ষে নামঘৰ সত্ৰ হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ আছে। আমি পুৱাৰে পৰা বিভিন্ন নামঘৰৰ পৰা আমি সেই পৰিৱেশ দেখুৱাই আহিছো। এই মুহূৰ্তত আমি ঢেকীয়াখোৱা বৰনামঘৰৰ পৰিৱেশ দেখুৱাম। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আজি আবিৰ্ভাৱ তিথিত উপলক্ষে ঢেকীয়াখোৱা বৰনামঘৰে বৰ্ণাঢ্য কাৰ্যসূচী ৰূপায়ণ কৰিছে। এতিয়া এই মুহূৰ্তত যদি কয় গাঁৱৰ সকলো আই মাতৃ বয়োজ্যেষ্ঠ সকলোৱে মিলি এই মুহূৰ্তত যাতে দিহানাম পৰিৱেশন কৰি আছে আৰু ইয়াৰ পিছতেই শোভাযাত্ৰা বাহিৰ কৰিব। আৰু মই এই কথাটো উল্লেখ কৰিব লাগিব, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শ, সমাজখন গঢ়াৰ যি আদৰ্শ, সেই আদৰ্শই আজিও অসমীয়া জাতি মহীয়ান হৈ আছে। গুৰুৰ আদৰ্শ বিধে অসমীয়া জাতি যিহেতু আগৰুৱা আৰু গুৰুজনাৰ যি সৃষ্টিৰাজি, সেই সৃষ্টিৰাজিৰ জৰিয়তে আমি অসমীয়া জাতি আকৌ কৈছো মহীয়ান। এই মুহূৰ্তত আমি ঢেকীয়াখোৱা বৰনামঘৰৰ যিটো পৰিৱেশ, সেই পৰিৱেশৰ মাজলৈ পুনৰ পুনৰ লৈ যাব বিচাৰিছো। যিহেতু এই মুহূৰ্তত দিহানাম চলি আছে, মই পোনে পোনে আগতে ঢেকীয়াখোৱা বৰনামঘৰলৈ কাৰ্যসূচীৰ মাজলৈ লৈ যাব বিচাৰিছো।
Thank you.
পাবো কেবল নিউজ 18 অ্যাপত নিউজ 18 অ্যাপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড গুগল প্লে স্টোরতো পাবো এই নিউজ 18 অ্যাপ।